নমস্কাৰ মৰমৰ শিক্ষাৰ্থীসকল মই প্ৰণৱ ইউটিউব চেনেল ফৰ এডুকেশ্যনৰ অন্যতা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ মৰমৰ শিক্ষাৰ্থীসকল আজি মই লৈ আছোঁ তোমালোকৰ মাজলৈ বাক্সা আৰু তামুলপুৰ ডিষ্ট্ৰিক্টত অনুষ্ঠিত হোৱা হাফ ইয়াৰলি এক্সাম 2025ৰ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ নামৰ যিখন ছাবজেক্ট সেইখনৰ কুৱেশ্যন এনচাৰ তেতিয়াহ'লে আচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ বা বিভিন্ন প্ৰশ্নৰ উত্তৰসমূহ নিয়মিতভাৱে পাই থাকিবলৈ ইয়াৰ উপৰিও যদি তোমালোকে আগৰ ভিডিঅ'সমূহৰ বা আগৰ প্ৰশ্ন কাকতসমূহৰ উত্তৰসমূহ চাব বিচাৰা মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ তাত গৈ তোমালোকে চাব পাৰিবা পাৰ্ট এ কুৱেশ্যন নম্বৰ 1 ফিল ইন দ্য ব্লেংকছ প্ৰত্যেকটোৰ কাৰণে 1 নম্বৰ কৈ দিয়া হৈছে কুৱেশ্যন নম্বৰ এ ইণ্ডিয়া ৰেংকছ ডেছ ইন এক্সপৰ্টিং ফ্লৰিকালচাৰ প্ৰডাক্ট ভাৰতে পণ্যৰ ডেছ ৰেংকিং ফুলৰ খেতি ৰপ্তানি কৰে এনচাৰটো হ'ব 14 বা 14 নম্বৰ কুৱেশ্যন নম্বৰ বি ডেছ প্লাক ৱৰ্কছ ৱেল ইন ষ্ট্ৰিকি ছইল ডেছ আঠাযুক্ত পালত নাঙলে ভাল কাম কৰে এনচাৰটো হ'ব ডিছ প্লাক বা ডিছ নাঙল Question number C. The best method of seed sowing in a nursery is dash. নাৰ্চাৰীত বীজ সিঁচা বা কটাৰীৰ সৰ্বোত্তম পদ্ধতি হ'ল ডেছ এনচাৰটো হ'ব লাইন sowing and using raised beds. লাইন বীজ সিঁচা আৰু উঠা বিচনা ব্যৱহাৰ কৰা এইটো হৈছে বেষ্ট পদ্ধতি Question number D. Dash is used for making of cuttings, pruning of pencil tricks branches. পেন্সিলৰ কাঠ ডালবোৰ চাটনি কৰি কলম তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় এনচাৰটো হ'ব পাৰ্নিং চেয়াৰ্ছ চাটিং কৰা চেয়াৰ কুৱেশ্যন নম্বৰ ই লেভেল বেডছ আৰ কমনলি নউন এজ ডেছ সমতল বিচনাক সাধাৰণতে ডেছ বুলি জনা যায় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বেড জইন্টছ বিচনাৰ সংযোগস্থল Question number 2 short answer question প্ৰত্যেকটোৰ কাৰণে 2 নম্বৰ কৈ দিয়া হৈছে Question number A what is indoor gardening ঘৰৰ ভিতৰৰ বাগিচা কি এনসাৰটো হ'ব growing plants inside a house is known as indoor gardening it not only makes the appearance of indoors beautiful present and attractive but also improves the air quality and adds freshness to an area ঘৰৰ ভিতৰৰ গছ-গছনি খেতি কৰাটো ইনডোৰ গাৰ্ডেনিং বুলি জনা যায় ই কেৱল ঘৰৰ ভিতৰৰ ৰুমটো সুন্দৰ সুখদায়ক আৰু আকৰ্ষণীয় নকৰে বৰঞ্চ বায়ুৰ গুণাগুণো উন্নত কৰে আৰু এটা অঞ্চলত সতেজতা অনাত সহায় কৰে Question number B what is soil solarization মাটিৰ সৌৰীকৰণ কি Answer to in this method temperature of the soil or medium is raised so high that infested or incubated pests get control or destroy. It is a physical method that utilizes the energy of the sun to increase the temperature. It is generally followed in tropical and subtropical India where the sun is too hot during summers এই পদ্ধতিত মাটিৰ বা মাধ্যমৰ উষ্ণতা ইমান বেছি বৃদ্ধি কৰা হয় যে আক্ৰান্ত বা ইনকিউবেট কৰা কীটপতংগৰ নিয়ন্ত্ৰণ ধ্বংস হয় ই এক ভৌতিক পদ্ধতি যে সূৰ্যৰ শক্তি ব্যৱহাৰ কৰি উষ্ণতা বৃদ্ধি কৰে সাধাৰণতে গ্ৰীষ্মমণ্ডলীয় আৰু উপগ্ৰীষ্মমণ্ডলীয় ভাৰতত ইয়াৰ অনুসৰণ কৰা হয় য'ত গ্ৰীষ্মকালত সূৰ্যৰ অত্যাধিক গৰম হয় Question number C what is potting পাত্ৰত ৰখা কি এনসাৰটো হ'ব potting can refers a several distinct activities including planting a plant in a pot using a substance to encapsulate and protect electric components or shaping clay on a potter's wheel The specific means depends on texts such as gardening
ইলেক্ট্ৰনিক্স অৰ পট্ৰি পাত্ৰত ৰহা কেইবাটাও সুকীয়া কামক বুজাব পাৰে য'ত এটা পাত্ৰত উদ্ভিদ ৰোপণ কৰা ইলেক্ট্ৰিক উপাদানসমূহক আবদ্ধ কৰি সংৰক্ষণ কৰিবলৈ কোনো পদাৰ্থ ব্যৱহাৰ কৰা বা মৃৎশিল্পীৰ চকাৰ মাটিৰ আকৃতি দিয়া আদি নিৰ্দিষ্ট অৰ্থ প্ৰসংগটোৰ ওপৰত নিৰ্ভৰ কৰে যেনে বাগিচা ইলেক্ট্ৰনিক্স বা মৃৎশিল্পী Question number D. What is acidic soil? অম্লীয় মাটি কি? Acidic soil is a soil with a pH level below 7.0. A pH level 5.5 is considered severely acidic, while a pH level 6.5 is generally defined as acidic. This condition is caused by a buildup of hydrogen which can result for natural processes like rock weathering or factors like excessive rainfall, certain fertilizers and pollution. Acidic soil can negatively impact plant growth by making essential nutrients unavailable and increasing the toxicity of certain elements like aluminum. অম্লীয় মাটি হল 7.0 তকৈ কম pH স্তৰৰ মাটি 5.5 তকৈ তলৰ pH টো গুৰুতৰভাৱে অম্লীয় বুলি গণ্য কৰা হয় আনহাতে 6.5 ৰ তলৰ pH টোক সাধাৰণতে অম্লীয় বুলি সংজ্ঞায়িত কৰা হয় এই অৱস্থাটোত হাইড্ৰজেন আয়ন জমা হোৱাৰ ফলত হয় যিটো শিলৰ বতৰৰ পৰিৱৰ্তনৰ দৰে প্ৰাকৃতিক প্ৰক্ৰিয়া বা অত্যাধিক বৰষুণ কিছুমান সাৰ প্ৰদূষণৰ দৰে কাৰকৰ ফলত হ'ব পাৰে অম্লযুক্ত মাটিয়ে অত্যাৱশ্যকীয় পুষ্টিকৰ উপাদানসমূহ অনুলপ্ত কৰি তুলি এক এলুমিনিয়ামৰ দৰে কিছু মৌলিক বিক্ৰিয়া বৃদ্ধি কৰি উদ্ভিদৰ বৃদ্ধিত নেতিবাচক প্ৰভাৱ পেলাব পাৰে Question number E. What is growing medium? বৃদ্ধিৰ মাধ্যম কি? Answer to the material in which plants grow in a pot is known as potting material and it is commonly called growing medium. তবত উদ্ভিদ যি পদাৰ্থত গজে তাক পটিং মেটেৰিয়েল বুলি জনা যায় আৰু ইয়াকে সাধাৰণতে বৃদ্ধিৰ মাধ্যম বুলি কোৱা হয়